নমস্কাৰ ভাৰতীয় ৰেলৱে মাল গুদাম শ্ৰমিক সংঘৰ অন্য এটা ইনফৰ্মেটিভ ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ আৰু লগতে পুনৰবাৰ কল এই ভিডিঅ'টোত মই আপোনালোকৰ কাৰণে দেখাবলৈ গৈ আছোঁ কেইটামান স্থিৰ চিত্ৰ যাৰ জৰিয়তে আপোনালোকে গম পাব পাৰিব যে আজিৰ দিনটোত যি আপোনালোকে সকলোৱে জানে যে আজি আমাৰ অসমৰে এখন ঠাইত য'ত গোটেই অসমৰ কাৰণে এটা বিশেষ এখন সভাৰ হ'বলৈ গৈ আছিল গোটেই ৰেলৱে মাল গুদাম শ্ৰমিকসকলৰ কাৰণে তেওঁলোকে কেনেধৰণৰ কাৰ্যসূচী গ্ৰহণ কৰিছিল আৰু তাৰে কিছুমান স্থিৰচিত্ৰ মই আপোনালোকক দেখাবলৈ খুজিছোঁ গতিকে বন্ধুবান্ধৱীসকল আপোনালোকে সেই স্থিৰচিত্ৰসমূহ আপোনালোকে চাবলৈ সক্ষম হ'ব গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু লগতে যদি চেনেলটো প্ৰথম আহিছে চেনেলটো এবাৰ লাইক কৰি দিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অল কৰি প্ৰেছ কৰি দিব যাতে আহিবলগীয়া আপডেটসমূহ আপোনালোকে লাভ কৰি থাকে আৰু লগতে বন্ধুবান্ধৱীসকল এই ভিডিঅ'টো অৰ্থাৎ আজি মই অন্য এটা ভিডিঅ'ৰ জৰিয়তে আপোনালোকক জনাবলৈ বিচাৰিম যে আজি কি সংঘটিত হ'ল বা আপোনালোকে কি কি সুবিধা লাভ কৰিব বা কি কি নে আগৰে দৰে একেই মন্তব্য আগবঢ়ালে তাৰ সবিশেষ জনাবলৈ চেষ্টা কৰিম এই ভিডিঅ'টোত কেৱল মই আপোনালোকক কিছুমান স্থিৰচিত্ৰহে দেখাবলৈ চেষ্টা কৰিম যাৰ জৰিয়তে আপোনালোকে গম পাব পাৰিব যে আজিৰ দিনটোত ক'ত কেনেদৰে কি কি সংঘটিত হ'ল আৰু লগতে অন্য যিসকল ভাৰতীয় ৰেলৱে মাল গুদাম শ্ৰমিক আছে তেওঁলোকৰ কাৰণে আপোনালোকেও এই মিটিঙত যদি উপস্থিত থাকিব পাৰে তেতিয়াহ'লে আপোনালোকে ইয়াৰ জৰিয়তে উপস্থিতি অনুভৱ কৰিবলৈ সক্ষম হ'ব।